পুনৰ ৰাজ্যৰ চুকে কোণে তীব্ৰতৰ হৈছে কা বিৰোধী প্ৰতিবাদ। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গৃহ সমষ্টিৰ শুৱালকুছিটো দেখিবলৈ পোৱা গ'ল কা বিৰোধী প্ৰতিবাদ। কদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত কাৰ প্ৰতিলিপি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে শুৱালকুছি আঞ্চলিক ছাত্ৰ সন্থাৰ সদস্যই। ছাত্ৰ সন্থাৰ প্ৰতিবাদকাৰীসকলে বস্তনগৰী শুৱালকুছিৰ বজাৰ চকত হাতে হাতে কলা পতাকা লৈ নৰেন্দ্ৰ মোদী হুঁচিয়াৰ, অমিত শ্বাহ হুঁচিয়াৰ, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হুঁচিয়াৰ, কা আমি নামানো আদি শ্লোগানেৰে শুৱালকুছিৰ ৰাজপথ কঁপাই তোলা পৰিলক্ষিত হয়। একেদৰে কলিয়াবৰৰ কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই কা বাতিলৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হয়। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত পথ অৱৰোধ কৰাৰ ফলত উজনি নামনিমুখী বহু যান বাহন আবদ্ধ হৈ পৰে, যাৰ ফলত আছুৰ সদস্য আৰু যান বাহন আৰোহীৰ মাজত খণ্ডযুদ্ধ সংঘটিত হয়। কা বাতিল কৰিবৰ কাৰণে আজি আমি প্ৰতিলিপি দাহ কৰিছো আৰু কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই একত্ৰিতভাৱে এই আন্দোলন কৰিছে। 6 নং দফা আখৰে আখৰে পালন কৰিম বুলি কোৱা গৃহমন্ত্ৰীয়ে আজিলৈকে একো উত্তৰ নিদিলে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজিলৈকে কালি জেৰেঙা পথাৰলৈ আহি কা সম্পৰ্কত একো এটা মন্তব্য নিদিলে। কা আমি কোনো পধ্যে মানি লোৱা নাই আৰু আমি নেমানো। যিজন মুখ্যমন্ত্ৰীয়ে শ্বহীদ ভৱনত কাম কাজ কৰি সদৌ অসম ছাত্ৰ সন্থা নেতৃত্ব কৰি মুখ্যমন্ত্ৰী গাদীয়ে দখল কৰিছে, সেইজন মুখ্যমন্ত্ৰীয়ে আন্দোলনৰ হস্তক্ষেপ কৰে।